নমস্কাৰ গুড মৰ্নিং সকলোকে ধুনীয়া ইলস আপোনালোকৰ বাবে এজুৰ হৈছে কটন ননী খুবেই ধুনীয়া জোৰা কালৰটো হ'ব ক্ৰিম কালৰ আৰু বটল গ্ৰীন আৰু ৰেড মিনা কৰি দিয়া হৈছে ধুনীয়াকৈ ফুলবোৰ এটা হ'ব সাইড পাৰি এই কাপোৰযোৰ আপোনালোকে ৰেডি টুৱে কৰি ল'ব পাৰিব 2250 টকা আৰু এজুৰ হ'ব খুবেই ধুনীয়া ইয়াতে সৰু সৰু বিন্দি বুটা কৰি খুব ধুনীয়াকৈ বনোৱা হৈছে গোটেই কাপোৰযোৰ এই কাপোৰযোৰ আপোনালোকে ডিছকাউণ্ট কৰি ৰেডি টুৱেত ল'ব পাৰিব 2250 টকা 2250 ৰুপিছত ধুনীয়াকৈ ৰেডি টুৱে ল'ব পাৰিব এজুৰ হৈছে কটন ননী বেবী পিংকত মেৰুন আৰু ৰেডত ধুনীয়াকৈ বুটা কৰি দিয়া হৈছে আৰু এখন হ'ব মেখেলাখন খুব ধুনীয়াকৈ কৰা হৈছে কালাৰটো হ'ব লাইট বেবী পিংকত আৰু এজুৰ হ'ব খুবেই ধুনীয়া কটন ননী কালাৰটো হ'ব পাৰ্পল কালাৰ ইয়াতে গুণা আৰু সূতা ফুল কৰি খুব ধুনীয়াকৈ কৰা হৈছে গোটেই কাপোৰযোৰ এই কাপোৰযোৰ আপোনালোকে ডিছকাউণ্ট কৰি ৰেডি টুৱেত ল'ব পাৰিব 2250 টকা আৰু এজুৰ হৈছে খুবেই ধুনীয়া এইযোৰ কালাৰটো হ'ব শ্ৰীগ্ৰীণ কালাৰ কটন ননী ইয়াতে গছ বুটাৰ ডিজাইন কৰি খুব ধুনীয়াকৈ বনোৱা হৈছে 2250 টকা ধুনীয়াকৈ ৰেডি টুৱে ল'ব পাৰিব এই কটন ননীযোৰা আৰু এইযোৰ হ'ব য়েল্ল' কটন ননী ইয়াতে চিলভাৰ গুণা আৰু সূতা ৱৰ্ক কৰি খুব ধুনীয়াকৈ কৰি দিয়া হৈছে গোটেই কাপোৰযোৰ এখন হ'ব মেখেলাখন আৰু ইয়াৰে ছাইড পতি থাকিব এনেকৈ 2250 টকা ধুনীয়াকৈ